इधर मुख्यमंत्री डॉक्टर हिमंत विश्व शर्मा ने सरकारी कार्यालयों के कामकाज करने के तरीके पर नाराजगी जाहिर की है। प्रशासनिक अधिकारियों के साथ बैठक के दौरान मुख्यमंत्री ने अधिकारियों को वर्क कल्चर को सुधारने का आदेश दिया। उन्होंने अधिकारियों से रेड टेपेस्ट यानी अधिकारियों की तानाशाही को खत्म कर लोगों के हितों के लिए काम करने को कहा है। उन्होंने सरकारी कामकाज में और गति लाते हुए फाइलों को जल्द से जल्द निपटाने को कहा है। उन्होंने नाराजगी जाहिर करते हुए कहा कि केवल अधिकारियों की तानाशाही के कारण फाइलों को सालों साल धूल फांकने के लिए छोड़ दिया जाता है, जिसके कारण सरकारी कामकाज पर असर पड़ता है। उन्होंने अधिकारियों से इन सब को छोड़ कामकाज को सुचारू रूप से आगे बढ़ाने पर जोर दिया। उन्होंने साथ ही कहा कि रेड टेपिज्म के कारण सामान्य काम को जटिल कर दिया जाता है। At some time I feel frustrated, file nahi. Eta ghatna to holde jodi amar system to montri janor no 3 dinot ghuri nahi. Commissioner jane file to bisaile nahi. Ta ei kot thake bostu tu. Goi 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 ami eta kotha uliam je omuk dealing assistant dot thake. Eta moi buji na pao je file dealing assistant dot kene. এই কামবিলাকৰ পৰা আমি যেতিয়ালৈকে নোলাওঁ তেতিয়ালৈকে আমি কেতিয়াও অসমত এখন এফিচিয়েণ্ট এডমিনিষ্ট্ৰেশ্যন আমি মানুহক দিব নোৱাৰোঁ। পোষ্ট এটা আই ৱান্ট টু ফিল আপ, পাৰ্চনেলে কেনেকৈ জানে আপোনালোকক পোষ্টটো লাগে নে নালাগে, হোৱাট ইজ দেয়াৰ স্পেচিয়েলিটিজ অন দেট। অসম পুলিচত ডি আই জি ৰেঞ্জ এটা লাগে, ইয়াতে পাৰ্চনেলত কিয় ফাইলটো যাব লাগে, নাই নাই চাব পোষ্ট ক্ৰিয়েট কৰিলে পাৰ্চনেলত যাব লাগে, হেৰি কিয় যাব লাগে। মই কথাটো আজিলৈকে মই 20 বছৰ মই এইটো প্ৰশ্ন সুধি আছো যে নীৰজ বাৰ্মাৰ চহীটো কিয় লাগে পোষ্ট এটা পুলিচত ক্ৰিয়েট কৰোঁতে, হোৱাট ইজ ইজ স্পেচিয়েলিটি। একো নাই, ফাইল এটা আহিছে 3 দিন কিয় ৰখি আছে তাৰ কোনো নাই, ছাৰ মই সময় পোৱা নাই, আৰে কি সময় আছিলে মই বুজি নাপাওঁ। মই যেতিয়া ফাইলবোৰ আহে কমিশনাৰ প্ৰিন্সিপাল চিকিৎসাত 6 দিন 7 দিন ফাইলবোৰ থকা দেখো, চিম্পল ডিছপজেল ফাইল মিনিষ্টাৰ ফৰ এপ্ৰুভেল। এনেকে আমি অসমখন কেতিয়াও ফাৰ্ষ্ট 5 ষ্টেটৰ ভিতৰত লৈ যাব নোৱাৰো, নেভাৰ। আজি নোবডি শুড মাইণ্ড ইট, সিদিনাখন এছ ডি জিৰ ওপৰত ইয়াতে মই হা হুমনীয়া কৰি থাকিলো, তাৰপিছত মই 2-4টা প্ৰিন্সিপাল চেক্ৰেটাৰীক সুধি থাকিলো আপোনাৰ কিমান আছে, ছাৰ মই প্ৰেজেণ্টেশ্যন লৈছোঁ, ছাৰ মই আজি মাতিছোঁ, আৰে হোৱাট ইজ দিছ। পাৰিব কোনোবাই গুজৰাটত এই কথাটো ক'ব, পাৰিব কোনোবাই কৰ্ণাটকত এই কথাটো ক'ব। वहीं मुख्यमंत्री ने कहा कि यह बैठक सरकारी कामकाज को और बेहतर तरीके से आगे ले जाने के लिए बुलाया गया है। बैठक के दौरान कई अधिकारियों ने अपने विचार भी रखे। मुख्यमंत्री ने उम्मीद जताई कि बैठक के बाद प्रशासनिक कामकाज में काफी बदलाव आएगा और कामकाज को काफी गति मिलेगी। अनागत दिनों आमी अहमत प्रशासनिक संस्कार फाइनेंशियल जितु সিস্টেম আছে তার সংস্কার এই গোটেবিলাকত অসমক আগুৱাই লৈ যাবলৈ আমি সিদ্ধান্ত গ্রহণ কৰিছো, আৰু আপোনালোকে আহিবলগীয়া দিনবিলাকত ইয়াৰ বিভিন্ন ধৰণৰ আজি আলোচনাৰ ফলসমূহ আপোনালোকে লাহে লাহে দেখা পাব। সকলো মন্ত্রীয়ে খোলাখুলিকৈ তেওঁলোকে দেখা কথাবিলাক কলে, অফিচাৰ সকলেও বিভিন্ন ধৰণে পৰামৰ্শ আগবঢ়ালে, আৰু এটা খুব প্ৰডাক্টিভ ইভিনিং, এটা খুব সুন্দৰ সন্ধিয়া এটা আমি সকলোৱে অতিবাহিত কৰিলোঁ। বিষয়াসকলে মন্ত্ৰীসকলৰ লগত কথা পাতি কংক্ৰিট প্ৰপোজেলবোৰ এতিয়া আগবঢ়াব। যেনে আমি কৈছোঁ যে বহুত বিষয় গুৱাহাটীত আহিব নালাগে, বহুত বিষয় আন ডিপাৰ্টমেণ্টত যাব নালাগে, নিজৰ মন্ত্ৰীজনে সিদ্ধান্ত লওক, এই ধৰণৰ বহুতখিনি কথা আজি আমি পাতিছোঁ। কিন্তু প্ৰায় 150-200টা টপিক পাতিছোঁ, পৰৱৰ্তী লাহে লাহে কেবিনেটত এটা দুটাকৈ তেওঁলোকে প্ৰপজেলবিলাক লৈ লৈ যাব। সচিবালয়ত মানুহ কিয় আহে, নিয়মতেতো এজনো আহিব নালাগে, কাম নহয় কাৰণে আহে, এই ধৰণৰ কথাবিলাক আমি আলোচনা কৰিছোঁ যে কি কৰিলে সচিবালয়ত মানুহ অহা কমি যায়। এই ধৰণৰ নতুন নতুন কথাবোৰ আজি পাতিছোঁ,
বেসিক্যালি ইট ওয়াজ এ ব্রেইন স্ট্রমিং সেশন।